কঁঠালৰ তৰকাৰী এনেকৈ বনাই খাইছেনে বাৰু? খুবেই ভাল লাগে। যদিহে খোৱা নাই, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে বনাই খাই চাবচোন। এয়া মই কঁঠাল লৈছোঁ অলপমান, খাচী মাংস লৈছোঁ মই 700 গ্ৰাম, লগতে পিঁয়াজ কাটি লৈছোঁ অলপমান সৰহকৈ, জিৰা ধনিয়া গোলমৰিচ আদা নহৰু মই এটা মিহি পেষ্ট বনাই লৈছোঁ, তেজপাত 2-3 কিলা, কেঁচা জলকীয়া কেইটামান আৰু ইলাচি কেইটামান লৈ লৈছোঁ মই। এতিয়া কেৰাহী এখন গৰম কৰি তাতে মই সৰিয়হৰ তেল দিছোঁ, পাঁচফোৰণ দি দিছোঁ মই, ফুটি উঠিলত পিঁয়াজখিনি ঢালি দিছোঁ, এতিয়া লগতে কেঁচা জলকীয়া তেজপাত আৰু ইলাচিকেইটাও দি দিছোঁ। এতিয়া মই মছলাখিনি দি দিম পিচি থোৱা, জোখ অনুসৰি দিম মই 5-6 চামুচমান দিম মই, আপোনালোকৰ নিজৰ জোখ অনুসৰি মছলাখিনি দিব। মই অলপমান বেছিকৈ পিচিছিলোঁ, এতিয়া ৰঙচুৱাকৈ ভাজি ল'ম যাতে কেঁচা গোন্ধটো মাৰ যায় মছলাখিনি আৰু পিঁয়াজৰ। যিমানেই মছলাখিনি ভজা হয় সিমানেই সোৱাদ হয় তৰকাৰীখিনি। এতিয়া মই জোখ অনুসৰি 1 চামুচ হালধি দিছোঁ, আকৌ মই লৰাই দিছোঁ। এতিয়া মই মাংসখিনি ঢালি দিম, ভজা হৈ গ'ল মছলা আৰু পিঁয়াজখিনি, এয়া ৰঙচুৱা হ'লত মই এতিয়া মাংসখিনি ঢালি দিছোঁ। তাৰ লগতে লগালগ মই কঁঠালৰ টুকুৰাখিনি দি দিছোঁ। এই কঁঠালখিনি দেখিছে নহয়, অকণমান গুটি গুটি বন্ধা হৈছিলে, এনেকুৱা ধৰণৰে হ'ব লাগে, একেবাৰে সৰুটো হ'ব নালাগে। তল ওপৰ কৰি লৈ দিছোঁ যাতে মছলাখিনি ভাল ধৰণে লাগ খাই যায়। এয়া খুব ভাল লাগে খাই, আপোনালোকে যদিহে খোৱা নাই এবাৰ খাই চাবচোন এনেকৈ। এতিয়া মই সোৱাদ অনুসৰি নিমখ দি লৰাই দিলোঁ, লৰোৱাটো দেখুৱাব নহ'লে, আকৌ 20 মিনিটৰ কাৰণে ঢাকি দি 20 মিনিট হৈ গ'ল মোৰ। এয়া চাওকচোন খুব ধুনীয়াকৈ তেল ওলাবলৈ ধৰিছে। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, ভাল লাগিলে লাইক এটা কৰিব, ছাবস্ক্ৰাইব কৰিব। যিসকলে নতুনবাৰৰ বাবে চাইছে সেইসকলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে মই কাটি থোৱা আলুখিনি আৰু ডাঙৰ বিলাহী এটা কাটি মই দি দিছোঁ। এতিয়া কাশ্মীৰী ৰেড চিলি পাউডাৰটো কালাৰৰ কাৰণে দিছোঁ 1 চামুচ, গৰম মছলা পাউডাৰ 1 চামুচ দিছোঁ, আকৌ লৰাই দিছোঁ মই তল ওপৰ কৰি ধুনীয়াকৈ লৰাই মই আকৌ 20 মিনিটৰ কাৰণে লৰাই দি ঢাকি দিম। এয়া মই ঢাকি দিছোঁ, 20 মিনিট হৈ গ'ল মোৰ। এতিয়া মই এয়া আকৌ লৰাই দিম। এয়া চাওকচোন ইমান ধুনীয়াকৈ সিজিছে আৰু তেল ওলাবলৈ ধৰিছে। কঁঠালখিনি প্ৰায় সিজিয়ে গৈছে। এনেকুৱা কঁঠালবিধ দিলে গুটি বন্ধা খুব ধুনীয়াকৈ সিজে, একেবাৰে ধৰিব নোৱাৰি কঁঠাল দিছেনে নাই। এয়া চাওকচোন তেল ওলাবলৈ ধৰিছে। এতিয়া মই জোখ অনুসৰি পানী দিছোঁ, মই গ্ৰেভি টাইপৰ বনাম অকণমান, সেইকাৰণে পানী দিছোঁ। পানী অলপমান বেছিকৈ দিব লাগে, পিছত নিজৰ আন্দাজ মতে গ্ৰেভিটো থ'ব লাগে। এয়া মই আকৌ ঢাকি দিছোঁ 15 মিনিটৰ কাৰণে, 15 মিনিটত এয়া মোৰ চাওকচোন সিজিবলৈ ধৰিছে। চাইছোঁ খুব ধুনীয়াকৈ সিজিছে, আকৌ মই ঢাকি দিলোঁ। ঢাকি দিয়া আকৌ মই 10 মিনিটৰ পিছত চাইছোঁ এইখিনি মোৰ ৰেডি হৈ গৈছে। এয়া মোৰ ৰেডি হৈ গ'ল, এয়া খুব ধুনীয়া হৈছে খাবলৈ, দেখিবলৈ যিমান ধুনীয়া খাবলৈও ভাল লাগে। আজিলৈ আহোঁ, বাই বাই।